প্ৰকৃতিৰ কিছুমান বস্তুৱে কেতিয়াবা মানে বৰ ধুনীয়াকৈ চকুৰ আগত ধৰা দিয়েহি। এই গছজোপা চাওকচোন, ফুলটো একদম সাধাৰণ ফুল, আপোনালোকে হয়তো দেখিছেই চাগে, মানে এনেকুৱা বহুত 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 ফুলে, কিন্তু তাক যেন মই আজি কিবা এটা নতুন ৰূপত দেখা পালোঁ, ইমান বেছি ভাল লাগিছে। এজোপা এজোপা গছ, এনেইতো একো নাই, ফুল চুল তেনেকুৱা নাই, কিন্তু চাওকচোন এই যিকেইটা কুঁহিপাত মেলিছে সেইকেইটাই তাৰ সৌন্দৰ্য হৈ পৰিছে, মানে কিবা যেন ফুল ফুল লাগিছে। আদৰ বেছি ভাল লাগে মানে। আৰু আজি ঘপককৈ ঘৰত এইটো চাওকচোন, এইটো পাই গৈছোঁ 2 পইচা, 1957 চনৰ পইচা, কিবা মানে ভাল লাগি গৈছে মনটো। আগতে দেখিছিলোঁ নে নাই মনত নপৰে, 5 পইচাটো দেখিছিলোঁ, কিন্তু 2 পইচা দেখা মনত নপৰে মানে। এনেকুৱা যে ঠাণ্ডা মাৰিছে নহয়, মানে এই আঘোণ মাহত যে এটা বৰষুণ দিছিলে, সেই তেনেকুৱা টাইপৰ ঠাণ্ডাটো পৰিছে মানে। আঘোণ মাহ ফাগুণ মাহ প্ৰায় একেই, কিন্তু বৰষুণ তাত জেগা ইমান ঠাণ্ডা, ফিৰফিৰিয়া বতাহ, মানে বাইক চলাওঁতে যে কেনেকুৱা লাগিছে বা দিনটোৰ পুৰা ঠাণ্ডাৰ পিছত অৱশেষত ধুনীয়াকৈ জোনবাইটো ওলাইছে, আৰু 2টা তৰাও ওলাইছে, বাৰু তৰা 2টা ওলাইছে। জোনবাইটো ওলাওঁতে মানে কাইলৈ পাছকৈ ৰ'দ দিব চাগে, কিন্তু বহুত ঠাণ্ডা দিছিলে সঁচাকৈ, আজি মানে বহুত ঠাণ্ডা পাইছোঁ মানে। আৰু মই কিতাপ পঢ়ি আছোঁ হোমেন বুবহাঁই ছাৰৰ ধুমুহাৰ ৰামধেনু, আৰু মই তাতে যিখিনি মানে ইতিমধ্যে দেউতাকৰ বিষয়ে বিভিন্নকেইটা কাহিনী কৈছোঁ, আৰু তেওঁ হয়তো মানে মই আগৰ ভিডিঅ'টো কৈছোঁ দেউতাকৰ ইতিমধ্যে কাহিনী, তেওঁ মানে তেওঁ অধ্যায় সেইটো অধ্যায় সমাপ্ত হৈছে, তাৰপিছত বাকী মই পঢ়ি আছোঁ, আৰু মানে যিখিনি তেওঁৰ জীৱনৰ বহুখিনি ঘটনাই তাত লিখিছে, কিন্তু ধৰি লওক যিখিনি মোক চুব পাৰিছে মই সেইকেইটা কাহিনীহে অকণমান আপোনালোকলৈ আগবঢ়াবলৈ বিচাৰিছোঁ। ঠিক তেনেকুৱা আৰু এটা কাহিনী পাইছোঁ, কাহিনীটো এনেকুৱা ধৰণৰ, মানে হোমেন বুবহাঁই ছাৰহঁতৰ ঘৰত এটা আছিলে, এটা বন্দুক আছিলে, আৰু বন্দুকটো মানে যদিও আছিলে পুৰণি দিনীয়া বন্দুক এটা, তথাপিও মানে তেওঁ দেউতাকে কেতিয়া ব্যৱহাৰ কৰা নাছিলে, কিন্তু যিবিলাক তেতিয়া দিনৰ চিকাৰী আছিলে বা ওচৰ চুবুৰীয়া ওচৰৰ মানে তেনেকুৱা চিনাকি চিকাৰী, যিখিনি চিকাৰ টিকাৰ কৰি ভাল পায় তেওঁলোকে মানে বন্দুকটো লৈ লৈ গৈছিলে। এনেকুৱা এজন আছিলে তেওঁলোকৰ ঘৰৰ ওচৰৰে মেথন ককাইদেউ, তেওঁ মানে এনেকৈ চিকাৰ টিকাৰ কৰিছিলে, কিন্তু তেওঁৰ হাতত আছিলে কিবা সজা বন্দুক, হাতে এইটো কি হাতে সজা বন্দুক হয় নেকি, তাৰপিছত গতিকে মানে কেতিয়াবা ছাৰহঁতৰ ঘৰৰ পৰা সেই যিটো বন্দুক আছিলে সেইটো মানে কেতিয়াবা কেতিয়াবা তেওঁ মানে নিব লগা হয়। আৰু এদিন তেনেকৈ ফাগুন মাহত মেথন ককাইদেৱে তেওঁলোকৰ পৰা বন্দুকটো লৈ গ'ল, আৰু ছাৰক ক'লে যে বাপুকণ, ছাৰ ঘৰত বাপুকণ বুলি মাতিছিলে, বাপুকণ ব'ল হাইস্কুলৰ কাষৰ আঁহতজোপাত বহুত হাইঠা পৰিছে, একেকোবে বহুতকেইটা হাইঠা পৰিব, গতিকে আৰু হাইঠাৰ মাংস খাবলৈও বৰ ভাল। আৰু তেওঁ আঁহতজোপাৰ তলত থিয় হৈ ওপৰলৈ চালে, কিন্তু তেওঁ একো এটা হাইঠা চৰাই দেখা নাপালে, তেওঁ খালি দেখা পালে যিটো বসন্তকালৰ আঁহতজোপা নতুনকৈ কুঁহিপাত ওলাইছে সেই কুঁহিপাতবোৰ দেখা পালে, আৰু আকাশ মুকলি আকাশখন দেখা পালে, কিন্তু মেথন দদাইদেৱে হয়তো দেখা পাইছিলে, সেই তেওঁ দেখা পাইছিল চাগে, গতিকে তেওঁ ওপৰলৈ বন্দুক টোৱালে আৰু গুলি ফুটিলকে নুফুটিল মানে তেওঁৰ চাৰিওফালে তেনেকৈ বহুতকেইটা হাইঠা চৰাই আহি পেলাই তেওঁৰ মানে চাৰিওফালে পৰিলহি আহি পেলাই, আৰু সেই হাইঠা চৰাইকেইটা যেতিয়া তেওঁৰ চাৰিওকাষে আহি পেলাই ওপৰৰ পৰা তেওঁ থল থলকৈ সৰি পৰিল, তাৰপাছত তেওঁৰ অনুভৱটো তেওঁ লিখিছে, সেইকাৰণে মই পঢ়ি দিছোঁ। মই আঁঠুক আহি এটা হাইঠা হাতত তুলি ল'লোঁ, দেখিবলৈ প্ৰায় কপৌ চৰাই নিচিনা, কিন্তু গাৰ ৰং কোমল সেউজীয়া। মই ওপৰলৈ মূৰ তুলি চাওঁতে গছত কিয় চৰাইবোৰ দেখা নাছিলোঁ তেতিয়াহে বুজি পালোঁ, আঁহত গছৰ পাতৰ লগত প্ৰায় মিলি আছিল চৰাইবোৰ। সি যি কি নহওক, গুলিবিদ্ধ হাইঠা এটা হাতত তুলি লৈ মই দেখিলোঁ চৰাইটোৰ অকণমান কলিজাটো তেতিয়াও ধপধপাই আছে, তাৰ কোমল সেউজীয়া বুকুখন ৰাঙলী হৈ পৰিছে এসোঁতা তেজেৰে। হঠাৎ চৰাইটোৰ প্ৰতি কৰুণাত মোৰ বুকুখনে এনেকৈ হাহাকাৰ কৰি উঠিল যে মোৰ উচুপি উচুপি কান্দিবলৈ মন গ'ল। মেথন দদাইদেউৰ মাতত মই সম্বিত ঘূৰাই পালোঁ, কিন্তু মোৰ হাতৰ মুঠিত ধপধপাই মৃত্যুৰ খনগনি থকা পৃথিৱীৰ কোমলতম আৰু সুন্দৰতম চৰাইটোৰ ৰক্তাক্ত দেহটোৱে মোৰ বুকুৰ মাজত যি বিপুল বেদনাৰ হাহাকাৰ সৃষ্টি কৰিছিল তাৰ প্ৰতিধ্বনি এতিয়াও ইমান বছৰৰ পিছতো মাৰ যোৱা নাই। বোধ হয় সেই মুহূৰ্তত মোৰ মনৰ মাজত জীৱহত্যাৰ বিৰুদ্ধে বিদ্ৰোহৰ ভাৱে গজালি মেলিছিল। আৰু মই আগতেও কৈছোঁ যে তেওঁৰ লিখনিবোৰ তেওঁ ইমান ধুনীয়াকৈ মানে ভাষাবোৰ ব্যৱহাৰ কৰে যেন এনেকুৱা লাগে যেন মোৰ চকুৰ আগতহে ঘটি আছে। আপোনালোকে যদি পঢ়া নাই হোমেন বুবহাঁই ছাৰৰ কিতাপ, পঢ়িলে গম পাব,
কিছু মানে বহুতখিনি বিশেষকৈ যিবিলাক আত্মজীৱনী আছে ইমান ধুনীয়া কিছুমান শব্দ ব্যৱহাৰ কৰে, একদম সহজ ভাষাত লিখে, খুব বেছি ভাল লাগে। আৰু এই কাহিনীটো এনেকুৱা লাগিল যেন তেওঁ যোন চাৰিওফালে মানে চৰাইটো পৰা আহি নাই, যেন সেই ঠাইত মইহে থিয় হৈ আছোঁ, মানে কিবা হাতত যেন চৰাই এটা যেন হাতত মইহে তুলি লৈছোঁ মানে। গতিকে সেইকাৰণে মোৰ ভাল লাগিলে মানে, মানে ইমান মানে চকুৰ আগত ইমান ধুনীয়াকৈ মানে ছবিখন আঁকি দিব পাৰে তেওঁ ভাষাৰে, সেইকাৰণে ভাল লাগিল আৰু কাহিনীটো আপোনালোকলৈ আগবঢ়ালোঁ।